हेलो रामधेनु फौजी আপে ধনিয়া তই দেখোন মই সুপাৰকল বিপুলৰ সৰুটো পিতেকে কৈছোঁ মোৰ কাৰণে ছেকেণ্ড ফুকনদাৰ ইমান বোকা ইমান পানী গানটো প্লিজ প্লে কৰি দিয়ে যেন আমাৰ বিমল দাই মোক গানটো শুনিবলৈ নিদিয়ে ঘৰত প্লিজ প্লে কৰি দিয়ে যেন মোবাইলত গান শুনিবলৈ নাপায় হা এতিয়া ৰামধেনু ফৌজিলৈ ৰিকুৱেষ্ট এটা ওলাইছ ৰাকুদাৰ গান কোনো ক'বলৈ নাই কিন্তু ছেকেণ্ড ফুকনদাৰ গান মোৰ আগত নলগাবি আগতে বহুতে খাওঁতে মোৰটোতে খালি ছেকেণ্ড ফুকন আৰু তই চুপাৰকল কেতিয়াৰ পৰা হ'লি আৰু তোৰ নিজৰ নামটো নকয় বাপেৰৰ নাম লৈ লিছে মই চালা লাইফত পঢ়াকে ধৰি কৰি সকলো কামতে তেওঁ ছেকেণ্ড আৰু বিয়াও পাতিলে ছেকেণ্ড বুজি পাইছেই চাগে তাৰ পাছতে নামটো পাই গ'ল আৰু ছেকেণ্ড ফুকন চৰি ইয়াত গানটো নহয় আপুনি ইয়াৰ কনচেপ্ট চাওক ডাইৰেকশ্যন চাওক ছেকেণ্ড ফুকন যিমানে যি নহওক ৰাকুদাক কিন্তু পাছ পেলাব নোৱাৰে সেইটো খাটাং তামাম এটিটিউড দেখোন চালা এজনীক প্ৰপ'জ কৰিছে বাকী কেইজনী হাউতকৈ আঁতৰি গৈছে ইয়াক একো ফটা লেভেল আমাৰ ছিংগাৰৰ এণ্ট্ৰিটো একদম জুই লাগিছে জুই ইমান বোকা ইমান পানী কেনেকৈ কৰোঁ মই শালি খেতি ইমান বোকা আৰু ইমান পানী ইয়াক কয় আমাৰ ফালে বানপানী শালি খেতি বাদ দিয়া তুমিয়ে ডুব যাবা নাই হালোৱা নাই ৰোৱনী ক'ত আহিব হালোৱা আৰু ৰোৱনী ইমান বোকা ইমান পানী গানটোত ছেকেণ্ডাৰ কাক মাতিছে বাৰু ঐ কাক মাতিছে গাঁৱৰ ল'ৰা গাঁৱত থাকোঁ মই গাঁৱৰ মানুহ গাঁৱতে থাকা চহৰলৈ নাহিবা যদি চহৰলৈ আহা তুমি চাগে ফুটপাথতো শালি খেতি কৰি দিবা চাগে উদৰ পুৰাই দুসাঁজ মান খাওঁ ভৰাই থৈছোঁ কাকো নকওঁ উদৰ পৰাই তুমি দুসাঁজ খোৱা গেষ্ট্ৰিক হ'ব ভঁৰাল ভৰাই থৈছা কাকো কোৱা নাই ভাল কথা কিন্তু তুমি গানটোতো ক'ব নালাগিছিল কাৰণ গানটোত কোৱাৰ পাছত দি দিয়ে তোমাৰ ভঁৰালত কি ঠিক আছে হালোৱা আছে ৰোৱনী হাজি কাচি আছে মই কোৱা নাই তোমাৰ এখন মুখ নে পকৰ এবাৰ কৈছা ৰোৱনী আছে এবাৰ কৈছা ৰোৱনী নাই হালোৱা নাই হা ৰোৱনী কি হাতুৰি ৰুব নি আহু খেতি মই দেখা নাই ঝুম খেতি কি মই শুনা নাই ঘেণ্টা খেতিয়ক তুমি এই পাঁচটা মজনুক দেখি এনেকুৱা লাগিছে মূৰত মিঠাতেল ঘঁহি আহি গৈছে আৰু ভিডিঅ' বনাবলৈ নতুন যুগত ভৰি দিলো মই আৰু পুৰণি এৰি দিলো মই নতুন যুগত ভৰি দিলা বুলিয়ে তুমি কিয় আগজনীক খেদি দিলা সেইটো বাবে তুমি তোৰ পাইছা নাম ছেকেণ্ড ফুকন তো ফ্ৰেণ্ডছ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰি দিবা আৰু কমেণ্ট কৰি মোক জনাবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি দিবা